এয়া আজি আৰম্ভ কৰিব লৈছোঁ গীতাৰ সাংখ্য যুগৰ বিষয়ে সংখ্য যুগ এটা অতি উত্তম অধ্যায় গীতাৰ বিষয়ে জনাত গীতাৰ গৰিষ্ঠ সংখ্যক কথা এই সংখ্য যুগৰ বিষয়ে ভালকৈ বুজিলেই বুজি পোৱা যায় যদিও বা সংখ্য যুগ বুজিবলৈ কঠিন কিন্তু ইয়াতে গীতাৰ মহতত্ব সোমাই আছে সঞ্জয় উবাসম কলে অৰ্জুনে সেইদৰে দয়াৰ ভাৱেৰে অভিভূত আৰু চকুলোৰে দুচকু উপচি পৰি ব্যাকুল হৈ বেজাৰ কৰি থকা দেখি মধুসূদন শ্ৰীকৃষ্ণই তেওঁক এই কথাষাৰ কলে জাগতিক কৰোণা পোক আৰু চকুলো এই সকলোবিলাক হ'ল প্ৰকৃত আত্মাক চিনি নোপোৱাৰ লক্ষণ নিত্য আত্মাৰ প্ৰতি থকা কৰুণাই হৈছে আত্ম উপলব্ধ এতিয়া অৰ্জুনে বিচাৰিছে যে শ্ৰীকৃষ্ণই তেওঁৰ অন্তৰত থকা অজ্ঞান ৰূপী যি দত্যই তেওঁক তেওঁৰ কৰ্তব্য কৰাত বাধা দিছে তাক যেন মধুদানৱক বধ কৰাৰ দৰে নিপাত কৰে এইবাৰ শ্ৰীভগৱানে কলে শ্ৰীভগৱান উবাস উতা কস্মিতম অন্যম অস্বৰ্গম অকৃতি কৰম অৰ্জুনা পৰমেশ্বৰ ভগৱানে কলে হে প্ৰিয় অৰ্জুন তোমাৰ মনত কেনেকৈ বিষাদৰ কলুফতাই ঠাই লবলৈ পালে এইবিলাক জীৱনৰ মূল্য বুজি পোৱা ব্যক্তিসকলৰ বাবে অশোভনীয় ই স্বৰ্গলাভ লাভ নকৰাই বৰং অপযশে আনে পৰম পুৰুষ ভগৱানৰ উপস্থিতিতে অৰ্জুনে আত্মীয়সকলৰ বাবে যি সুখ কৰিছে সেয়া তেওঁৰ পক্ষে শোভা পোৱা নাই সেইবাবে কৃষ্ণই এনেদৰে কৈছে যে কুতঃ অৰ্থাৎ কৰ পৰা বা কেনেকৈ এই কথাষাৰেৰে তেওঁক আশ্চৰ্য প্ৰকাশ কৰিছে আৰ্য অৰ্থাৎ সভ্যজাতি লোক এজনৰ ক্ষেত্ৰত এনে কলুতা আশা কৰিব নোৱাৰাবিধৰ কথা যিসকলে আধ্যাত্মিক উপলব্ধিৰ ওপৰত আৰু জীৱনৰ মূল্যসমূহৰ বিষয়ে জানে তেওঁলোকৰ ক্ষেত্ৰত আৰ্য শব্দটো প্ৰযোজ্য কিন্তু যিসকল লোক জীৱনৰ বস্তুবাদী ধাৰণাবিলাকৰ দ্বাৰা পৰিচালিত হয় তেওঁলোকে বিষ্ণু বা ভগৱানৰ ৰূপত থকা পৰম সত্যৰ উপলব্ধিয়েই জীৱনৰ লক্ষ্য বুলি নাজানে তেওঁলোকে বাস্তৱ জগতৰ বাহিৰা ৰূপটোতেই মোক গৈ থাকে আৰু সেইবাবেই মুখ্যনো কি সেই কথা তেওঁলোকে নাজানে যিসকলে বাস্তৱিক জীৱনৰ পৰা মুক্তি লাভ কৰাটোনো কেনে কথা তাক নাজানে তেওঁলোকে হল অনাৰ্য অৰ্জুন যদিও ক্ষতি আছিল তথাপি তেওঁ যুদ্ধ কৰিবলৈ অসন্মত হৈ নিজৰ কৰ্তব্যৰ পৰা আঁতৰি গৈছিল এনে ভীৰো মানুহৰ কাম অনাৰ্যজনৰ ক্ষেত্ৰতহে শোভা পায় বুলি কোৱা হৈছে কৰ্তব্যৰ পৰা এনেদৰে আঁতৰি থকাটোৱে আধ্যাত্মিক জীৱনৰ উন্নতি কৰাত সহায় নকৰে আৰু আনকি গৃহজন্মত যশস্যা অৰ্জন কৰাৰ সুবিধা কোনো আনি নিদিয়ে ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনৰ নিজৰ আত্মীয় স্বজন সকলৰ প্ৰতি থকা তথাকথিত দাবক সমৰ্থন কৰিব পৰা নাছিল তৃতীয় শ্লোকত কৈছে পাৰ্থ নাই উপদ্ৰম হৃদয়ম দৌৰ্ উত্তিষ্ট পৰন্তপ হে পাৰ্থ তুমি এই নিজ নপুংসকৰ স্বভাৱটোৰ ওচৰত সেউ নামানিবা তোমাৰ ক্ষেত্ৰত এনে স্বভাৱে শোভা নাপায় সেই শত্ৰুক দমন কৰোতা বীৰ তুমি হৃদয়ৰ ক্ষুদ্ৰ দুৰ্বলতা পৰিত্যাগ কৰি জাগি উঠা অৰ্জুন নপুংসতা নানিবা অৰ্জুন নপুংসক আছিল নে নপুংসক সেইজনকে কোৱা হয় যাৰ পুৰুষত্ব নাই সকলোৱে নিজৰ মতে পুৰুষাৰ্থই কৰে খেতিয়কসকলে তেজক পানী কৰি পথাৰত পুৰুষাৰ্থই কৰে কোনোবাই বেপাৰকে পুৰুষাৰ্থ বুলি ভাবে কোনোবাই নিজৰ পদৰ দুৰ্বৱহাৰ কৰি পুৰুষাৰ্থী হব বিচাৰে গোটেই জীৱন পুৰুষাৰ্থ কৰিলেও শেষত কিন্তু সুধা হাতেৰেই যাব লাগিব সেইকাৰণে আচলতে ই পুৰুষাৰ্থ বা পৰিশ্ৰম নহয় পুৰুষাৰ্থই হল আত্মদৰ্শন অৰ্জুন দ্ৰৌনা ইতিয়ামী পূজাৰ সৰিসুদনা অৰ্জুনে কলে সেই শত্ৰুক নিপাত কৰোতা সেই মধুদানৱক নিহত কৰোতা কৃষ্ণ মই কেনেকৈ যুদ্ধ ক্ষেত্ৰত ঘৰে ঘূৰাই ভীষ্ম আৰু দ্ৰোণৰ দৰে পূজনীয় ব্যক্তি দুজনক আক্ৰমণ কৰিম দ্বৈত দ্ৰোণ প্ৰভু বেলেগ ময়ো বেলেগ দৈত্যৰ এই ভাৱনাই প্ৰাপ্তিৰ প্ৰেৰণাত আৰম্ভণি এইটোৱেই দ্ৰোণাচাৰ্যৰ গুৰুত্ব ভ্ৰমেই ভীষ্ম যেতিয়ালৈকে ভ্ৰম থাকিব লৰা ছোৱালী আত্মীয় কুটুম্ব পৰিয়াল সকলো নিজৰ যেনে লাগে নিজৰ লগা মানে ভ্ৰমত পৰা আত্মাই এওঁলোককে পূজনীয় বুলি দেউতা ককা কুলগুৰু বুলি লগতে থাকিব বিচাৰে অন্তিম সময়ত গুৰু না চেলা কুৰুচ আকেলা না বন্ধু না মিত্ৰম গুৰু না এইবিষ্য চিদানন্দ ৰূপ শিৱহম শিৱহম যেতিয়া চিত্ৰ সেই পৰম আনন্দত বিলীন হৈ যায় তেতিয়া গুৰু জ্ঞানদাতা হৈ নাথাকে আৰু গ্ৰহণকৰ্তা শিষ্যও গ্ৰহণকৰ্তা হৈ নাথাকিব এইটোৱেই হ'ল পৰম স্থিতি গুৰু আৰু গুৰুত্ব পৰম প্ৰাপ্তিৰ পাছত একেই হৈ যায় শ্ৰীকৃষ্ণই কয় অৰ্জুন তুমি মোতেই মিলিবা যেনে কৃষ্ণ তেনে অৰ্জুন আৰু ঠিক তেনেদৰেই প্ৰাপ্তিবান মহাপুৰুষেও এক হৈ যায় এনে অৱস্থাত গুৰুৰো বিলয় হয় গুৰুত্ব কিন্তু হৃদয়তেই প্ৰবাহিত হৈ থাকে অৰ্জুনে গুৰুপদৰ ঢাল বনাই এই সংঘৰ্ষত পবিত্ৰ হোৱাৰ পৰা আঁতৰিব বিচাৰে তেওঁ কয় গুৰুনা আহত্যা মহানু ভাৱা না শ্ৰেয়া কামানাটো গুৰুনা প্ৰতি মহ হৃদয়ৰ মোৰ এই গুৰুসকলক বধ কৰি জীয়াই থকা অপেক্ষা এই সংসাৰত ভিক্ষা কৰি যি পোৱা যায় তাকে খাই জীয়াই থকাই পৰম ভাল জাগতিক লাভৰ আকাংক্ষী হলেও তেওঁলোক আমাৰ গুৰুজন তেওঁলোকক যদি বধ কৰা যায় তেন্তে তেওঁলোকৰ তেজৰ দাগ লগা বস্তু বিলাকেই আমি ভোগ কৰিবলগীয়া হব এই মহানুভৱ গুৰুসকলক নামাৰি মই এই লোকত ভিক্ষাৰ অন্নকেই শ্ৰেয় বুলি ভাবো ইয়াত ভিক্ষাৰ অৰ্থ উদৰ ভৰাবৰ বাবে ভিক্ষা কৰা নাই বুজোৱা অৰ্জুনে বুজাইছে সৎপুৰুষসকলক যেনে তেনে সেৱা কৰি তেওঁলোকৰ পৰা কল্যাণৰ ভিক্ষা কৰাই একমাত্ৰ পৰমাত্মা হয় যাক প্ৰাপ্ত কৰি আত্মা সদায় তৃপ্ত হৈ থাকে কেতিয়াও অতৃপ্ত হৈ নাথাকে অৰ্জুনৰ মতে সেই মহাপুৰুষসকলৰ সেৱা আৰু ভিক্ষাৰ দ্বাৰা লাহে লাহে ব্ৰহ্মত্ব প্ৰাপ্ত কৰো কিন্তু এই পৰিয়াল অতুত ভাৱে থাকক অৰ্জুনৰ এই ভিক্ষান্নৰ কামনা আছিল সংসাৰত বেছিভাগ লোকেই এনেকুৱা কৰে তেওঁলোকে বিচাৰে যে নিজৰ পাৰিবাৰিক মৰমৰ সম্বন্ধ নমৰক আৰু কিন্তু সাধনাৰ পথিকৰ বাবে যাৰ সংস্কাৰ ইয়াতকৈ ওপৰত আছে যাৰ সংঘৰ্ষ কৰাৰ ক্ষমতা আছে স্বভাৱতে যাৰ ক্ষতিয়ত্ব প্ৰবাহিত হৈ আছে তাৰ কাৰণে এই ভিক্ষান্ন বিধান নাই নিজে নকৰি লোকৰ পৰা বিচৰাই হল ভিক্ষান্ন এই গুৰুজন সকলক মাৰি পাম কি এই লোকত তেওঁলোকৰ ৰক্তৰে ৰঞ্জিত অৰ্থ আৰু কামৰ ভোগেইটো পাম অৰ্জুনে ভাবিছিল যে ভজন চিন্তনৰ ফলত ভৌতিক সুখৰ মাত্ৰাত অতি বৃদ্ধি হ'ব ইমান সংঘৰ্ষ কৰাৰ পাছত এই শৰীৰৰ বাবে কাম আৰু অৰ্থ এইটোৱেইটো পাব

তেওঁলোকে যদি আমাক পৰাজিত কৰে এই দুটা কোনটোনো আমাৰ বাবে বেছি ভাল হব তাকো মই জানিব পৰা নাই যিসকলক বধ কৰাৰ পাছত আমি নিজেই জীয়াই থাকিবলৈ কামনা নকৰো সেই ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলে আমাৰ সন্মুখতে অৱস্থান কৰিছে এই বুলি অৰ্জুনে কলে এইটো নিশ্চিত নহয় যে ভোক মই পামেই এইটোও নাজানো যে মই কি কৰা শ্ৰেয় কিয়নো যি মই কলো সেইটোতো অজ্ঞানতোৱে প্ৰমাণিত হল এইটো জ্ঞাত নহয় যে আমিয়েই জিকিম বা সিহঁতে জিকিব যাক মাৰি আমি জীয়াই থাকিবই নিবিচাৰো সেই ধৃতৰাষ্ট্ৰৰ পুত্ৰবিলাকেই আমাৰ সন্মুখত আছে অজ্ঞান ৰূপী ধৃতৰাষ্ট্ৰৰ পৰা উৎপন্ন মুখ ইত্যাদি আত্মীয় স্বজন যেতিয়া হেৰাই যাব তেতিয়া আমি জীয়াই থাকিনো কি কৰিম অৰ্জুনে আকৌ ভাবিলে যে মই যি কলো এইখিনিও অজ্ঞানতাই নহয়তো সেয়ে তেওঁ পৰৱৰ্তী শ্লোক শ্লোক নম্বৰ সাতত এই বুলি প্ৰাৰ্থনা কৰিলে কাৰ্পন্য দোষা উপাসত স্বভাৱ পৃষ্ঠ্বামী তাম ধৰ্ম যতাশ্ৰেয় স্ব নিশ্চিত বৃহৎ তিষ্যতে আহম শি তাম প্ৰপন্ন মোৰ ধৰ্ম অৰ্থাৎ কৰ্তব্যনো কি তাক নিৰ্ণয় কৰাৰ ক্ষেত্ৰত মোৰ মনটো বিমূৰত পৰিছে কিয়নো কৃপনতাৰ দুখেই মোৰ স্বভাৱটো দুৰ্বল কৰি পেলাইছে সেইবাবে মোৰ কাৰণে কি কৰাটোনো নিশ্চিতভাৱে অধিক ভাল তাক আপুনি কওক মই আপোনাৰ শিষ্য আপোনাৰ আশ্ৰয় লৈছোঁ অনুগ্ৰহ কৰি মোক আপুনি উপদেশ দিয়ক প্ৰকৃতিৰ নিয়ম অনুসৰি এই জাগতিক ক্ৰিয়াকলাপৰ সম্পূৰ্ণ ব্যৱস্থাটোৱে সকলো মানুহৰ মনলৈকে এটা দুধুৰ মধুৰ অৱস্থা আনি দিয়ে প্ৰতিটো খোজতে মনলৈ এই দুধুৰ মধুৰ অৱস্থা আহে আৰু সেইবাবে জীৱনৰ উদ্দেশ্য সিদ্ধিৰ বাবে কেনেদৰে কি কৰিব লাগিব সেই বিষয়ে উচিত উপদেশ লাভ কৰিবৰ বাবে এজন নিৰ্ভৰযোগ্য আধ্যাত্মিক গুৰুৰ ওচৰ চপাটো প্ৰয়োজনীয় আমি নিবিচাৰাকৈয়ে আমাৰ জীৱনলৈ যিবিলাক সংশয় আহে সেইবিলাকৰ পৰা হাত সাৰিবৰ বাবে এজন নিৰ্ভৰযোগ্য আধ্যাত্মিক গুৰুৰ ওচৰ চাপিবৰ বাবে সমগ্ৰ বৈদিক সাহিত্যই উপদেশ দিছে শ্লোকটোৰ এই তাৎপৰ্য সংশয় হয় জীৱনৰ সমস্যাসমূহ বুজি নাপায় তেওঁৰে সংশয় হয় উপনিষদত তেনে এজন মানুহৰ বিৱৰণ এনেদৰে দিয়া আছে সেই গাৰ্গী তেওঁই এজন কৃপন যিয়ে যিজনে আত্মজ্ঞান লাভ নকৰাৰ ফলত এজন প্ৰকৃত মানুহৰ দৰে জীৱনৰ সমস্যাসমূহ সমাধান কৰিবলৈ অসমৰ্থ হৈ অৱশেষত কুকুৰ মেকুৰীৰ দৰে সংসাৰ ত্যাগ কৰি গুচি যায় যি কাৰণে মানুহৰ দেহা লাভ কৰাটো এটা বৰ মূল্যবান সম্পদ লাভ কৰাৰ দৰে কাৰণ জীৱনৰ সমস্যাবিলাকৰ সমাধান কৰিবৰ বাবে তেওঁ এই দেহাটোৰে সৎ ব্যৱহাৰ কৰিব পাৰে কিন্তু যিজনে দেহাটোৰ এনে সৎ ব্যৱহাৰ কৰাৰ সুযোগ গ্ৰহণ কৰিব নোৱাৰে তেওঁৱেই কৃপন কিন্তু কৃপনৰ বিপৰীত আচৰণ কৰাজনেই হল ব্ৰাহ্মণ যিজনে এই দেহটোৰ সৎ ব্যৱহাৰ কৰি জীৱনৰ সকলো সমস্যাৰ সমাধান কৰি বুদ্ধিমানৰ কাম কৰে কৃপনসকলে জীৱনটোক কেৱল বস্তুবাদী দৃষ্টিৰে চাই পৰিয়াল সমাজ দেশ আদিৰ প্ৰতি অতিমাত্ৰ স্নেহ কৰি অবাবতে সময় নষ্ট কৰে ছালৰ বেমাৰ গাত থকাৰ দৰে মানুহবিলাকে স্বজনৰ লগত এৰাব নোৱাৰা হৈ ভাবে যে তেওঁ তেওঁৰ পৰিয়ালৰ মানুহবিলাকক মৃত্যুৰ গৰাহৰ পৰা ৰক্ষা কৰিব পাৰিব অথবা তেওঁ ভাবে যে তেওঁৰ পৰিয়াল বা সমাজে তেওঁক মৃত্যুৰ পৰা বচাব পাৰিব পৰিয়ালৰ প্ৰতি এনে আকৰ্ষণ ইটৰ প্ৰাণীৰ ভিতৰতো দেখা যায় সেইবিলাকেও নিজৰ পোৱালী বিলাকৰ যত্ন লয় বুদ্ধিমান হোৱা বাবে অৰ্জুনে বুজিব পাৰিছিল যে তেওঁৰ পৰিয়ালৰ লোক সকলৰ বাবে তেওঁৰ যি স্নেহ আছে আৰু তেওঁলোকক মৃত্যুৰ পৰা ৰক্ষা কৰিবৰ বাবে তেওঁৰ যি ইচ্ছা আছে তাৰ ফলত তেওঁৰ মনত সংশয় উপজিছে যদিও তেওঁ বুজিব পাৰিছিল যে যুদ্ধ কৰাৰ দায়িত্বই তেওঁলৈ অপেক্ষা কৰি আছে তথাপি কৃপনা এটা জনিত দুৰ্বলতাৰ ফলত তেওঁৰ তেওঁৰ কৰ্তব্য পালন কৰিব পৰা নাই সেইবাবে তেওঁ পৰম আধ্যাত্মিক গুৰু ভগৱান শ্ৰীকৃষ্ণক এটা নিশ্চিত সমাধান দিবৰ বাবে অনুৰোধ জনাইছে তেওঁ শিষ্য ৰূপে নিজকে নিজে কৃষ্ণৰ ওচৰত সপি দিছে তেওঁ বন্ধুৰ দৰে কথা বতৰা হোৱাটো বন্ধ কৰি দিছে গুৰু আৰু শিষ্যৰ ভিতৰত হোৱা কথা বতৰা গহীন হব লাগে আৰু এতিয়া আধ্যাত্মিক গুৰু ৰূপে মানি লোৱা জনৰ লগতো বৰ গুৰুত্ব সহকাৰে কথা বতৰা হব খুজিছে সেইবাবে ভগৱদীতা শাস্ত্ৰ কৃষ্ণই হল আদি আধ্যাত্মিক গুৰু আৰু গীতাখন বুজি পাবৰ বাবে অৰ্জুনে হল প্ৰথম শিষ্যি প্ৰশ্য়ামী মামা অপনো দিয়া দত্ৰম উচুসিয়ানাম অৱাপ্যভুম অসপ্তম ঋধম ৰাজ্যম চোৰা নাম অপিচ আধিপত্যম আঠ নম্বৰ শ্লোকত কৈছে যিটো সুখে মোৰ ইন্দ্ৰিয় শুকুৱাই পেলাইছে যিটো সুখ আনকি দেৱতাসকলে স্বৰ্গত ভোগ কৰা আধিপত্যৰ দৰে নিষ্কন্তক সমৃদ্ধিশালী আৰু সাৰ্বভৌম ৰাজ্য এখনো যদি মই এই পৃথিৱীত লাভ কৰো তথাপি থাকি যাব এই সুখনো কেনেকৈ দূৰ হব অৰ্জুনে বুজিব পাৰিছিল যে তেওঁৰ সমগ্ৰ তেওঁৰ সমস্যাসমূহক নিৰ্মূল কৰাৰ ক্ষেত্ৰত তেওঁৰ তথাকথিত জ্ঞান কামত অহাবিধৰ নাছিল আৰু ভগৱান শ্ৰীকৃষ্ণৰ দৰে আধ্যাত্মিক গুৰু এজনৰ অবিহনে তেওঁৰ এই দুধুৰ মধুৰ অৱস্থাৰ পূৰ পেলোৱাটোও সম্ভৱ নাছিল জীৱনৰ সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত পঢ়া শলীয়া জ্ঞান পাণ্ডিত্য উচ্চ পদমৰ্যদা আদি একোৱেই কামত নাহে কেৱল ভগৱান শ্ৰীকৃষ্ণৰ দৰে এজন আধ্যাত্মিক গুৰুৱেহে সহায় কৰিব পাৰে যদি অৰ্থনৈতিক উন্নতি আৰু জাগতিক সুখ সুবিধাই পৰিয়ালৰ বাবে অথবা সামাজিক জাতীয় আৰু আন্তৰ্জাতিক ক্ষেত্ৰত ঘটা উন্মত্ততাৰ বাবে হোৱা সুখসমূহ দূৰ কৰিব পাৰিলেহেঁতেন তেতিয়া অৰ্জুনে এইবুলি নক'লেহেঁতেন যে পৃথিৱীৰ নিষ্কন্তক ৰাজত্ব আৰু স্বৰ্গত দেৱতাসকলৰ দৰে কৰা ৰাজত্বও তেওঁৰ সুখ দূৰ কৰিবলৈ সমৰ্থ নহয় সেইবাবে তেওঁ কৃষ্ণ ভাৱনাৰ আশ্ৰয় লৈছিল শান্তি আৰু সমৃ সম্প্ৰীতিৰ বাবে সেইটোৱেই শুদ্ধ পথ অৰ্থনৈতিক উন্নতি আৰু পৃথিৱীৰ ওপৰত থকা আধিপত্যকো বাস্তৱিক ধৰণৰ বিপৰ্যয় এটাই এক মুহূৰ্ততে বিনষ্ট কৰি পেলাব পাৰে চন্দ্ৰলোক বা তেনে উচ্চতৰ অন্য লোকত স্থিতি বিচাৰি আজিৰ মানুহে কৰা তেনে প্ৰচেষ্টাও মুহূৰ্ততে শেষ হৈ যাব পাৰে ভগৱত গীতাই এনে সম্ভাৱনাৰ কথা সমৰ্থন কৰি কৈছে ক্ষীণে পুণ্যে মৰ্ লৌকম বিচন্তি যেতিয়া ভাল কাম কৰি লাভ কৰা পুণ্যৰ পুঞ্জী শেষ হৈ যায় বা ক্ষীণ হৈ যায় তেতিয়াই সুখৰ চৰম বিন্দুৰ পৰা জীৱনৰ নিম্নতম স্তৰলৈ খহি পৰিব লাগে তেনে পতন কেৱল অধিক পৰিমাণৰ শোকৰ কাৰণেহে হয় পৰিমাণৰ সুখৰহে কাৰণ হয় মানে এই যে পতন তেনে পতন কেৱল অধিক পৰিমাণৰ শোকৰহে কাৰণ হয় গতিকে আমি যদি চিৰকালৰ বাবে সুখ দূৰ কৰিবলৈ ইচ্ছা কৰো তেনেহলে অৰ্জুনে যিদৰে বিচাৰিছে তেনেদৰেই আমিও কৃষ্ণত শৰণ লবলৈ বিচাৰিব লাগিব সেইবাবে অৰ্জুনে তেওঁৰ সমস্যাসমূহৰ নিশ্চিত সমাধান কৰি দিবৰ বাবে শ্ৰীকৃষ্ণক অনুৰোধ কৰিছিল আৰু সেইটোৱেই হল কৃষ্ণ ভাৱনাৰ পথ সঞ্জয় ওৱাষা মুক্তা ঋষি গুৰাপ ন গোবিন্দুক্তি বহা সঞ্জয়ে ন নম্বৰ শ্লোকত এই বুলি কৈছে শ্ৰীকৃষ্ণক এই বুলি কোৱাৰ পাছত অজ্ঞণতা ৰূপী শত্ৰু দমন কৰোতা গুৰাকাকেশ অৰ্থাৎ নিদ্ৰা জয়ী অৰ্জুনে হে গোবিন্দ মই যুদ্ধ নকৰো বুলি কৈ সমূলি মৌ নহৈ ৰ'ল উবা ঋষি কেনে উভয় মধ্যে বিষিদম তাম ইদামবাছা সেই ভাৰতবংশীয় ধৃতৰাষ্ট্ৰ তেতিয়া শ্ৰীকৃষ্ণই মিচিকিয়াই হাঁহি দুয়ো সৈন্য দলৰ মাজত বিষাদ কৰি থকা অৰ্জুনক এইখিনি কথা ক'লে শ্ৰী ভগৱান উৱাচা পণ্ডিতা এঘাৰ নম্বৰ শ্লোকত শ্ৰী ভগৱানে কলে একে সময়তে তুমি জ্ঞান গৰ্ভ কথাবিলাকো কৈছা অৰ্জুন আৰু যিবিলাকৰ বাবে সুখ কৰিব নালাগে সেইবিলাকৰ বাবে সুখো কৰিছা যিসকল পণ্ডিত সেইসকলে মৃতসকলৰ বাবেও সুখ নকৰে আৰু জীৱিত সকলৰ বাবেও সুখ নকৰে যেতিয়া আমি অৰ্জুনৰ হতাশাক সঠিকভাৱে নিৰ্ণয় কৰো তেতিয়া আমাৰ বাবে এইটো উপলব্ধি কৰাটো বৰ কঠিন নহয় যে ইয়াৰ তাৎক্ষণিক কাৰণ যদিও যুদ্ধৰ প্ৰত্যাহ্বান তথাপিও তেওঁৰ মানসিক অৱস্থাটো গভীৰ ৰোগৰ লক্ষণহে যেনেকৈ এজন প্ৰকৃত চিকিৎসকে কোনো ৰোগ নিৰ্মূল কৰিবলৈ চেষ্টা কৰিব লক্ষণবোৰ নিৰাময় কৰি নহয় ৰোগৰ কষ্টটো আঁতৰাই ঠিক তেনেকৈ ইয়াতো ভগৱান কৃষ্ণই অৰ্জুনৰ পৰা মোহৰ উৎসটোকে আঁতৰাবলৈ চেষ্টা কৰিছে বিশুদ্ধ আত্মাক চিনি নাপালে মিথ্যা অহংকাৰৰ উত্থান হয় আৰু মানুহৰ এই গভীৰ অজ্ঞানতাই কেৱল নিজৰ পৰাই তেওঁৰ ঐশ্বৰিক স্বভাৱক আৱৰি ৰখাই নহয় বাস্তৱৰ ওপৰত ইতিবাচক ভুল ধাৰণাও প্ৰক্ষেপ কৰে নিজৰ শৰীৰ মন আৰু বুদ্ধিৰ দ্বাৰা চৰ্তযুক্ত হোৱা অহংকাৰীক ধাৰাটোৱে হৈছে অৰ্জুনৰ নিজৰ সম্পৰ্কৰ সৈতে হোৱা মোহৰ প্ৰকৃত বীজ আৰু তাৰ ফলস্বৰূপে তেওঁক ইমান নপুংসক আৰু অসহায় কৰি তুলিবলৈ তেওঁৰ বুকুত উত্থাপিত হৈছে গভীৰ মমতাৰ প্ৰকৃত বীজ এইদৰে মানুহৰ শৰীৰটোৰ সৈতে নিজৰ ভুৱা সম্পৰ্কৰ দাবী কৰা চিৰন্তন আত্মাই ভৌতিক জগতখনৰ সৈতে হাজাৰটা সম্পৰ্কৰ দ্বাৰা বান্ধ খাই থকা বুলি অনুভৱ কৰি থাকে দেহাটোৰ জন্ম হয় আৰু আজিয়েই হওঁক বা কালিয়েই হওঁক এই দেহাটো বিনাশ হোৱাটো নিশ্চিত সেইবাবে দেহাটো আত্মাৰ সমান গুৰুত্বপূৰ্ণ বস্তু নহয় যিজনে এই কথা জানে তেওঁ যথাৰ্থতে জ্ঞানী আৰু তেনে জ্ঞানী মানুহৰ বাবে এই পাৰ্থিৱ দেহাটোৰ যিকোনো অৱস্থাৰ বাবেই সুখ কৰাৰ কোনো কাৰণ নাই আধ্যাত্মিক আৰু মানসিক পদ্ধতিৰে মনক পুনৰ শিক্ষা দিয়াটোৱেই হৈছে মনোচিকিৎসা যিটো পূৰ্বে হাজাৰ বছৰ আগতে শ্ৰীকৃষ্ণই পৃথিৱীক দিছিল অৰ্জুনৰ পুনৰ শিক্ষাৰে প্ৰচেষ্টাৰে কৃষ্ণই তেওঁৰ সমগ্ৰ গীতা পাঠ আৰম্ভ কৰে এই মহান পৰম সত্যটোক ইয়াত ইমানেই হঠাতে ব্যাখ্যা কৰা হৈছে যে অৰ্জুনৰ ওপৰত হঠাতে ইয়াৰ অপ্ৰত্যাশিত বিস্ফোৰণৰ আচৰিত প্ৰভাৱ পৰিছে পিছলৈ আমি বুজিম যে এই সূক্ষ্ম মনোশাৰীৰিক শ্বক থেৰাপিয়ে অৰ্জুনৰ হিষ্টেৰিক অৱস্থাটোত কেনেকৈ অসীম উপকাৰ কৰিলে বাৰ নম্বৰ শ্লোকত ভগৱান শ্ৰীকৃষ্ণই কৈছে ন তু এবা আহম যা তো না ইমে জনা দিপা না ভৱিষ্যম চৰ্্বে ভয়ম অতঃ পৰম এই কথা নিশ্চিত যে এনে কোনো সময় নাছিল যেতিয়া মই নাছিলো বা তুমি নাছিলা বা এই ৰজাসকল নাছিল আৰু এই কথাও নিশ্চিত যে ইয়াৰ পাছতো আমি সকলোৱে নোহোৱা হৈ নপৰো ইয়াতে দ্য থিয়ৰি অৱ ৰি ইনকাৰনেশ্যন সোমাই আছে কৃষ্ণই ইয়াত ঘোষণা কৰিছে যে প্ৰতিজনৰ মাজত থকা মূৰ্ত আত্মাটো এক মহান আধ্যাত্মিক তীৰ্থযাত্ৰা অৰ্থাৎ স্পিৰিচুৱেল টুৰিজিমত গতি কৰি থাকে য'ত ই সীমিত কিন্তু নিৰ্ধাৰিত অভিজ্ঞতাৰ গোট এটা লাভ কৰিবলৈ সাময়িকভাৱে বিভিন্ন ৰূপৰ সৈতে নিজকে চিনাক্ত কৰিবলৈ আহে তেওঁ কৈছে যে তেওঁ অৰ্জুন দুয়োখন সেনা বাহিনীত সমবেত হোৱা যুগৰ মহান ৰজাসকলো কেৱল আকস্মিক ঘটনা নহয় আত্মা কৰ পৰা আহে কলৈ যায় আৰু মৃত্যুৰ সময়ত যে ই কেৱল অস্তিত্বহীন শূন্য হৈ নাথাকে এই কথাই কৃষ্ণ অৰ্জুনক বুজাব গৈ আছে আজিলৈ ইয়াতে সমাপ্ত কৰা হৈছে